Good morning, students. আশা কৰিছোঁ তোমালোক সকলোৱে ভালে আছা। আজি তোমালোকৰ কাৰণে মই তোমালোকৰ সিলেবাসৰ যি ইউনিট 3 আছে, ইউনিট 3 তোমালোকৰ Identities and Inequalities বুলি এটা তোমালোকে ইউনিট পঢ়িব লাগিব আৰু সেই ইউনিটটোত বেসিক্যালি আমি তিনটা বস্তু তোমালোকে দিছে। এটা হৈছে কাষ্ট সিস্টেম, নেক্সট হৈছে ৰেছ আৰু নেক্সট হৈছে এথনিসিটি। ইয়াৰ পাছতে আমি ফেমিনিজম আৰু জেন্ডাৰ ষ্ট্ৰেটিফিকেশনৰ বিষয় পঢ়িব লাগিব। কিন্তু এই ইউনিটটোৰ প্ৰথমতে আমি যেটো কাষ্ট, ৰেছ এণ্ড এথনিসিটি আছে, সেই তিনটা ব্যৱস্থাৰ বিষয়ে আমি আলোচনা কৰিব লাগিব। আৰু এই যি ইউনিট আছে আইডেন্টিটিজ এণ্ড ইনইকুৱালিটিজ বুলি যেটো ইউনিট দিছে তোমালোকৰ, সেই ইউনিটটোত বিশেষকৈ আমি তোমাৰ জেন্ডাৰ বেসিছতে হওক বা কাষ্ট সিস্টেমতে হওক বা ৰেছ ব্যৱস্থাতে হওক বা এথনিসিটিৰ ক্ষেত্ৰতে হওক কি ধৰণে আমি ইনইকুৱালিটিজ দেখিবলৈ পাওঁ আৰু এই তিনটা ব্যৱস্থাত মানুহৰ যেটো আইডেন্টিটিজ আছে এইখিনি বিষয়ে আমি চাব লাগিব। আৰু এই যি কাষ্ট, ৰেছ এণ্ড এথনিসিটিত আমি সকলোৱে জানো যে ইনইকুৱালিটিজ আছে, অসমতা আছে আৰু সেই অসমতাই কি ধৰণে মানুহৰ মাজত ষ্ট্ৰেটিফিকেশন তোমাৰ সৃষ্টি কৰে এইখিনি বিষয়ে আমি চাব লাগিব। অৰ্থাৎ জাতি ব্যৱস্থাত আমি যদি জাতি ব্যৱস্থাৰ কথা কওঁ তেন্তে জাতি ব্যৱস্থাত কি ধৰণে বিভিন্ন জাতিসমূহৰ মাজত ইনইকুৱালিটিজ আছে আৰু সেই ইনইকুৱালিটিজৰ ফলস্বৰূপে কি ধৰণে জাতি ব্যৱস্থাত ষ্ট্ৰেটিফিকেশন হৈ আছে সেই বিষয়ে আমি চাব লাগিব। লগতে ৰেছ যেটো আছে, বিভিন্ন প্ৰজাতিৰ লোক আছে, বিভিন্ন প্ৰজাতি আমি দেখিবলৈ পাওঁ ভাৰতীয় সমাজত আৰু এই বিভিন্ন প্ৰজাতিৰ মানুহৰ মাজত যি ইনইকুৱালিটিজ আছে আৰু যি ইনইকুৱালিটিজৰ ফলত যেটো ষ্ট্ৰেটিফিকেশন হয় বা যিখিনি এথনিক গ্ৰুপ যিবোৰ আছে সেই এথনিক গ্ৰুপসমূহৰ মাজত যি ধৰণে ইনইকুৱালিটিজ আছে হেতু এটা স্বাভাৱিক কথা যে ইনইকুৱালিটি এথনিক গ্ৰুপসমূহৰ মাজতো আছে। গতিকে এথনিক গ্ৰুপসমূহত যি ইনইকুৱালিটিজ আছে সেই ইনইকুৱালিটিজৰ ফলত কি ধৰণে তোমাৰ তেওঁলোকৰ মাজত ষ্ট্ৰেটিফিকেশন হয় এইখিনি বিষয়ে আমি চাব লাগিব। আৰু ইয়াৰ পাছৰ যেটো তোমাৰ বিষয় আছে জেন্ডাৰ এণ্ড ফেমিনিজম এণ্ড জেন্ডাৰ ষ্ট্ৰেটিফিকেশন বুলি আছে। গতিকে ফেমিনিজম বা জেন্ডাৰ ষ্ট্ৰেটিফিকেশন মানে পুৰুষ আৰু মহিলাক লৈ যেটো ষ্ট্ৰেটিফিকেশন হয়, যেটো অপৰচুনিটিজ, যিখিনি প্ৰিভিলেজেছ আমি কম বেছি পৰিমাণে দেখিবলৈ পোৱা যায়, এইখিনি গোটেইখিনি বিষয়ে আমি এই ইউনিটটোত আলোচনা কৰিব লাগিব। এইখিনি বিষয়ে তোমালোকক মই যেতিয়া প্ৰথম ইন্ট্ৰডাক্টৰী ক্লাছ লৈছিলোঁ এইখিনি সম্পৰ্কত কিছু কথা উল্লেখ কৰিছিলোঁ। যিয়ে নহওক আজি তোমালোকৰ যেটো ক্লাছ মই ল'বলৈ লৈছোঁ এই ক্লাছটোত আমি এই তোমাৰ যি তিনটা বিষয় আলোচনা উল্লেখ কৰিছোঁ যে কাষ্ট, ৰেছ এণ্ড এথনিসিটি, সেই তিনটাৰে এটা প্ৰথম যেটো ব্যৱস্থা আছে কাষ্ট সিস্টেম, এই কাষ্ট সিস্টেমটোৰ বিষয়ে কিছু কথা আলোচনা কৰিম আৰু পৰৱৰ্তী ক্লাছসমূহত আমি কাষ্ট সিস্টেমত কি ধৰণে ইনইকুৱালিটিজ দেখিবলৈ পোৱা যায় আৰু সেই ইনইকুৱালিটিজৰ ফলস্বৰূপে কি ধৰণে জাতি ব্যৱস্থাটোত কাষ্ট সিস্টেমটোত ষ্ট্ৰেটিফিকেশন হয় এইখিনি বিষয়ে আমি আলোচনা কৰিম। গতিকে তেনেহলে আজি আমি চাওঁ জাতি মানে কি, কাষ্ট সিস্টেমটো কি হয় একচুয়ালি আৰু কাষ্ট সিস্টেমত কি ধৰণে যেটো ইনইকুৱালিটিজ আছে সেইখিনি বিষয়ে আমি যদি সময় হয় নিশ্চয় আমি আলোচনা কৰিম। এতিয়া আজি ক্লাছটো মই তোমালোকৰ বেসিক্যালি কাষ্ট সিস্টেম সম্পৰ্কত গ্ৰহণ কৰিবলৈ লৈছোঁ। এতিয়া কাষ্ট সিস্টেম কি হয় এই বিষয়টো আমি সকলোৱে জানো। তোমালোকেও হাই সেকেন্ডাৰী লেভেলত পঢ়ি আহিছা, ডিগ্ৰী এতিয়া তোমাৰ 4th চেম পালা, ডিগ্ৰী 1st, 2nd, 3rd এই তিনটা সেমিষ্টাৰত নিশ্চয় কাষ্ট সিস্টেম সম্পৰ্কে তোমালোকৰ ধাৰণা এটা নিশ্চয় হৈছে। আৰু ইয়াতে যিখন স্লাইড মই তোমালোকক দেখাইছোঁ যে কাষ্ট সিস্টেম ডিফাইন্ড, এটোক আমি যদি ইয়াক সংজ্ঞায়িত কৰিবলৈ যাওঁ তেনেহ'লে কৈছে the word caste is derived from the Portuguese word casta meaning lineage, breed or race. আমি হেতু সকলোৱে জানো, তোমালোকে নিশ্চয় জানা কথাটো যে কাষ্ট বুলি যেটো ব্যৱস্থা আছে, কাষ্ট বুলি যেটো শব্দ আছে, যেটো ওয়ার্ড আছে, এই কাষ্ট শব্দটো তোমাৰ কি আছে যে এটো পৰ্তুগীজ শব্দ কাষ্টাৰ পৰা আহিছে আৰু এই কাষ্টা শব্দৰ অৰ্থ হৈছে লিনেজ বা কোনো বংশ বা তোমাৰ এটো কি কৰা হৈছে যে ব্রিড অৰ ৰেছ প্ৰজাতি, এনেকুৱা ধৰণৰ তোমাৰ কি আছে যে এনেকুৱা ধৰণৰ অৰ্থ প্ৰকাশ কৰিবৰ কাৰণে পৰ্তুগীজ ৱৰ্ডত কাষ্টা শব্দটো ব্যৱহাৰ কৰা হয়। আৰু গতিকে এই কাষ্টা শব্দৰ পৰাই ইংৰাজী যেটো কাষ্ট শব্দ, যেটো অসমীয়া জাতি বুজাবৰ কাৰণে যেটো কাষ্ট শব্দটো ব্যৱহাৰ কৰা হয় সেই কাষ্ট শব্দটো তাৰ পৰাই আহিছে বুলি আমি ক'ব পাৰো। আৰু হেতু ইতিমধ্যে আমি বিভিন্ন এই সম্পৰ্কত উপলব্ধ যিখিনি লিটাৰেচাৰ আছে সেই লিটাৰেচাৰত এই কথাটো উপলব্ধ আছে।
এতিয়া আন এটা কথাটো হৈছে যে হোৱাট ইজ দ্য কাষ্ট ছিষ্টেম আমি প্ৰথমতে কাষ্ট ছিষ্টেমৰ যিটো ৱৰ্ডটো আমি চালোঁ যে কাষ্ট দ্য ৱৰ্ড কাষ্ট ইজ ডিৰাইভ ফ্ৰম দ্য পৰ্টুগীজ ৱৰ্ড কাষ্টা হুইচ মিনছ লিনেজ ব্ৰিড এণ্ড ৰেচ গতিকে এতিয়া এইটো হোৱাৰ পাছত আমি কৈছোঁ যে হোৱাট ইজ দ্য কাষ্ট ছিষ্টেমটো একচুৱেলি কি হয় বস্তুটো ইয়াত কৈছোঁ যে ইণ্ডিয়ান ছ'চাইটি ডেভেলপড ইনটু এ কমপ্লেক্স ছিষ্টেম বেছড অন ক্লাছ এণ্ড কাষ্ট আমি যদি ভাৰতীয় সমাজখনলৈ যদি আমি লক্ষ্য কৰোঁ তেনেহ'লে দেখিম যে দিছ ইণ্ডিয়ান ছ'চাইটি ইজ ডেভেলপড ইনটু এ কমপ্লেক্স ছিষ্টেম তাৰমানে এই ইণ্ডিয়ান ছ'চাইটিখন এটা অতি জটিল এটা ব্যৱস্থা তোমাৰ কি হৈছে আমি দেখিবলৈ পাওঁ ভাৰতীয় সমাজ ব্যৱস্থাটোলৈ যদি লক্ষ্য কৰোঁ তেন্তে এটা জটিল ব্যৱস্থা আমি দেখিবলৈ পাওঁ আৰু এই জটিল ব্যৱস্থাটো কিহৰ ওপৰত ডিপেণ্ড কৰে কৈছে আমি যিটো শ্ৰেণী ব্যৱস্থা বুলি কৈছোঁ ক্লাছ আৰু নেক্সটটো হৈছে জাতি ব্যৱস্থা তাৰমানে ভাৰতীয় যিটো সমাজ আছে ভাৰতীয় যিখন সমাজ ব্যৱস্থা আছে এই ভাৰতীয় এই সমাজ ব্যৱস্থাখনলৈ লক্ষ্য কৰিলে দেখা যায় এই সমাজখন অতি জটিল ৰূপে সংগঠিত হৈ আছে জটিল ৰূপে তোমাৰ গঠিত হৈ আছে আৰু এই জটিল হোৱাৰ মূলতে হ'ল ইয়াৰ যিটো কাষ্ট ছিষ্টেম আৰু এই যিটো ক্লাছ ছিষ্টেম গতিকে কাষ্ট এণ্ড ক্লাছ ছিষ্টেমৰ ওপৰত নিৰ্ভৰ কৰি ভাৰতীয় সমাজখনক এখন জটিল সমাজ হিচাপে ইতিমধ্যে পৰিগণিত হৈ আছে এতিয়া নেক্সট কথাটো হৈছে যে কাষ্ট ইজ বেছড অন দ্য আইডিয়া ডেট দেয়াৰ আৰ ছেপাৰেট কাইণ্ডছ অফ হিউমেনছ এতিয়া কাষ্ট ছিষ্টেমটোৰ মানে আমি যদি ভালদৰে লক্ষ্য কৰোঁ কাষ্ট ছিষ্টেমটোলৈ তেনেহ'লে ই কি মিন কৰিব যে কাষ্ট ইজ বেছড অন দ্য আইডিয়া ডেট দেয়াৰ আৰ ছেপাৰেট কাইণ্ডছ অফ হিউমেনছ তাৰমানে যিহেতু চাৰিটা জাতি আছে ভাৰতীয় সমাজত ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য আৰু শূদ্ৰ বুলি আমি চাৰিটা জাতি পাওঁ তেনেহ'লে এই যিটো কাষ্ট বুলি যিটো ধাৰণা ভাৰতীয় সমাজত আছে জাতি ব্যৱস্থা বুলি যিটো ধাৰণা মানুহৰ মাজত আছে বা যিটো ব্যৱস্থা আছে এই ব্যৱস্থাটো কিহৰ ওপৰত ডিপেণ্ডেণ্ট বুলি কৈছে যে ইট ইজ বেছড অন দ্য আইডিয়া ডেট দেয়াৰ আৰ ছেপাৰেট কাইণ্ডছ অফ হিউমেন তাৰমানে ভাৰতবৰ্ষত বিভিন্ন ধৰণৰ মানুহ দেখিবলৈ পোৱা যায় সকলো মানুহবোৰ তোমাৰ কি নহয় একে নহয় সকলো মানুহবোৰ সমান নহয় তাৰমানে জাতি ব্যৱস্থাৰ মতে ভাৰতীয় সমাজত বিভিন্ন ধৰণৰ মানুহ আছে যিখিনি মানুহৰ সকলোৰে কোৱালিটি একে নহয় সকলোৰে তোমাৰ কি নহয় তোমাৰ কিছুমান ক্ষেত্ৰত আমি ভিন্নতা দেখিবলৈ পাওঁ গতিকে সেইকাৰণে কৈছে যে এই ধাৰণাটো এই জাতি বুলি যিটো ব্যৱস্থা আছে এই ব্যৱস্থাটো সেইকাৰণে এই ধাৰণাটোৰ ওপৰতে তোমাৰ নিৰ্ভৰ কৰে আৰু সেই ধাৰণাটো হৈছে কি যে সকলো মানুহ একে নহয় সকলো মানুহ সমান নহয় আৰু সকলো মানুহৰ মাজত তোমাৰ কি আছে বিভিন্ন ক্ষেত্ৰত ভিন্নতা আছে বুলি আমি ক'ব পাৰোঁ গতিকে জাতি ব্যৱস্থাই সেই কথাটো বিশ্বাস কৰে এতিয়া আনহাতে কৈছে যে হায়াৰ কাষ্ট পিপল কনচিডাৰ দেমছেলভছ পিয়'ৰাৰ ক্লোজাৰ টু মোক্ষ দেন লোৱাৰ কাষ্ট পিপল আৰু এই যিটো যে তোমাৰ কৈছে যে অল হিউমেন বিংছ আৰ নট তোমাৰ ইকুৱেল অৰ নট ছেম যিটো ধাৰণা আমি অলপ আগতে কৈ আহিলোঁ যে দেয়াৰ আৰ ছেপাৰেট কাইণ্ডছ অফ হিউমেন বুলি যিটো কথা কৈ আহিলোঁ সেই কথাটো বা সেই ধাৰণাটো থকাৰ কাৰণে ইয়াতে আৰু এটা বিশ্বাস গঢ় লৈ উঠিছে সেইটো হৈছে কি যে যিবোৰ মানুহক উচ্চ বুলি বিবেচনা কৰা হয় যিবোৰ মানুহক কিছুমান মানুহতকৈ উচ্চ বুলি ধৰা হয় যিটোক আমি হায়াৰ কাষ্ট বুলি কওঁ কৈছে যে হায়াৰ কাষ্ট পিপল কনচিডাৰ দেমছেলভ পিয়'ৰাৰ তেওঁলোকে নিজকে যিবোৰ উচ্চ জাতিৰ লোক আছে সেই উচ্চ জাতিৰ লোকসকলে নিজকে পবিত্ৰ বুলি ভাবে দেন লোৱাৰ কাষ্ট পিপল অন্যান্য যিখিনি লোৱাৰ কাষ্ট মানুহ আছে নিম্ন জাতিৰ লোক আছে সেই নিম্ন জাতিৰ লোকসকলতকৈ উচ্চ জাতিৰ লোকসকলকে নিজকে পিয়'ৰাৰ বুলি ভাবে নিজকে পবিত্ৰ বুলি ভাবে আৰু পবিত্ৰ বুলি ভবাৰ মূল কথাটো হৈছে কি যে তেওঁলোকে দে আৰ ক্লোজাৰ টু মোক্ষ তাৰমানে আমাৰ হিন্দু যিটো ধৰ্ম আছে হিন্দু ধৰ্মৰ হিন্দু জীৱনৰ মানুহৰ একচুৱেল আল্টিমেট যিটো গ'ল আছে আল্টিমেট যিটো লক্ষ্য আছে সেইটো হ'ল এটেইনমেণ্ট অফ মোক্ষ তাৰমানে মুখ্য লাভ মুখ্য মানে হ'ল মানুহৰ মৃত্যুৰ পাছত মুক্তি লাভ কৰাটো আত্মাই মুক্তি লাভ কৰাটোকে আমি মুক্তি বুলি কওঁ গতিকে যিহেতু হায়াৰ কাষ্ট মানুহসকলে তেওঁলোকে কৈছে যে তেওঁলোক দে আৰ পিয়'ৰাৰ দেন আদাৰ লোৱাৰ কাষ্ট পিপল গতিকে পিয়'ৰাৰ মিনছ দে আৰ টু ক্লোজাৰ টু মোক্ষ তাৰমানে তেওঁলোকে মৃত্যুৰ পাছত তেওঁলোকৰ অতি সহজতে তেওঁলোকৰ আত্মাটোৱে মোক্ষ লাভ কৰিব পাৰে আৰু তেওঁলোকে তাৰ একেবাৰে সেইটো তেওঁলোকৰ কাৰণে সহজ এটা পন্থা গতিকে আমি সেইকাৰণে কৈছোঁ যে কি কাৰণেনো তেওঁলোকক পিয়'ৰাৰ বুলি কোৱা হৈছে বা কি কাৰণেনো এইটো মোক্ষটোনো কি কাৰণে প্ৰয়োজন আমি সেইখিনি কথাও আমি পৰৱৰ্তী পৰ্যায়ত আলোচনা কৰিম কিন্তু এটা কথা তোমালোকে এইখিনিত বুজি থোৱা সেইটো হৈছে কি যে হায়াৰ কাষ্ট পিপল কনচিডাৰ দেমছেলভ পিয়'ৰাৰ দেন লোৱাৰ কাষ্ট পিপল এজ দে আৰ পিয়'ৰাৰ চ' দে আৰ টু ক্লোজাৰ টু মোক্ষ আনহাতে দেয়াৰ আৰ 5 ডিফাৰেণ্ট লেভেলছ ইন দ্য ইণ্ডিয়ান কাষ্ট ছিষ্টেম আৰু আমি তোমাৰ কি আছে যে জাতি ব্যৱস্থাটোলৈ যদি লক্ষ্য কৰোঁ যিহেতু অলপ আগতে মই কৈ আহিছোঁ যে দেয়াৰ আৰ ছেপাৰেট কাইণ্ডছ অফ হিউমেন আমি বিভিন্ন তোমাৰ কি বিভিন্ন প্ৰকাৰৰ মানুহ আমি দেখিবলৈ পাওঁ বুলি জাতি ব্যৱস্থাই কৈ আহিছে বা জাতি ব্যৱস্থাটো সেই ধাৰণাটোৰ ওপৰতে নিৰ্ভৰশীল গতিকে ইয়াতে কৈছে যে দেয়াৰ আৰ 5 ডিফাৰেণ্ট লেভেলছ ইন ইণ্ডিয়ান কাষ্ট ছিষ্টেম তাৰমানে জাতি ব্যৱস্থাৰ
ভাৰতীয় যিটো জাতি ব্যৱস্থা আছে সেই জাতি ব্যৱস্থাটোত আমি 5টা বিভিন্ন লেভেল আমি দেখিবলৈ পাওঁ মানুহৰ 5টা লেভেল দেখিবলৈ পাওঁ এণ্ড দিছ 5 লেভেলছ আৰ ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য শূদ্ৰ এণ্ড হৰিজনছ তাৰমানে ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য শূদ্ৰ আৰু হৰিজন বুলি যি তোমাৰ ভাগ আছে যিকেইটা জাতি আছে সেই জাতিকেইটাক আমি কি বুলি কৈছোঁ যে 5টা লেয়াৰ বা 5টা লেভেল বুলি আমি উল্লেখ কৰা হৈছে গতিকে জাতি ব্যৱস্থা কি বুলি সুধিলে আমি এই ধৰণে আমি ক'ব লাগিব যে জাতি ব্যৱস্থাটো এটা হ'ল তোমাৰ কি আছে যে ভাৰতীয় সমাজৰ এটা আধাৰ আৰু এই জাতি ব্যৱস্থাই তোমাৰ কি কৰে এটা কথা বিশ্বাস কৰে বা এই জাতি ব্যৱস্থাটো তোমাৰ কি হয় যে সকলো মানুহ সমান নহয় বা সকলো মানুহ এজনৰ পৰা আন এজন পৃথক বুলি জাতি ব্যৱস্থাই বিশ্বাস কৰে আৰু এই জাতি ব্যৱস্থাত 5টাকৈ আমি প্ৰধান শ্ৰেণী দেখিবলৈ পাওঁ প্ৰধান আমি তোমাৰ লেয়াৰ দেখিবলৈ পাওঁ আৰু সেই লেয়াৰসকলৰ যিসকল আটাইতকৈ উচ্চ হিচাপে থাকে সেই লোকসকলে তেওঁলোকে নিজকে পিয়ৰ হিচাপে বিবেচনা কৰে দেন আদাৰ লৱাৰ কাষ্ট পিপল আৰু যিহেতু তেওঁলোক পিয়ৰ গতিকে তেওঁলোকে মৃত্যুৰ পাছত তেওঁলোকে অতি সহজতে মোক্ষ লাভ কৰিব পাৰে বুলি এই কাষ্ট ছিষ্টেমটোৱে বিশ্বাস কৰে এতিয়া আনহাতে লগতে আমি কাষ্ট ছিষ্টেমৰ সম্পৰ্কত আকৌ ক'ব পাৰোঁ যে কাষ্ট ইজ দ্য টাৰ্ম ইউজ টু ডিছক্ৰাইব দ্য কমপ্লেক্স ছিষ্টেম অফ ছ'চিয়েল ডিভিজন ডেট পাৰভেটছ লাইফ ইন ইণ্ডিয়া সেইটো আমি যিটো প্ৰথমতে আমি কৈ আহিলোঁ লগতে কৈছে কাষ্ট ইন এনচিয়েণ্ট হেৰিডিটাৰী ছিষ্টেম ডেট ডেভেলপ এলংচাইড এণ্ড বিকেম ইণ্টাৰটুইন উইথ হিন্দুজিম তাৰমানে কাষ্ট ছিষ্টেমটো তোমাৰ কি হৈ আছে জাতি ভাৰতীয় হিন্দু ধৰ্মটোৰ লগত খুব ওতঃপ্ৰোতভাৱে জড়িত হৈ আছে খুব তোমাৰ ক্ল'জলি জড়িত ৰিলেটেড হৈ আছে তাৰমানে কাষ্ট ছিষ্টেম ইজ ক্ল'জলি ৰিলেটেড টু হিন্দুজিম আমি সেই কথাটো উল্লেখ কৰিব পাৰোঁ আনহাতে কাষ্ট ডিটাৰমাইন্স হুম এ পাৰ্চন কেন মেৰি specifies what kind of work he can do and even control what he can eat or touch আকৌ লগতে কৈছে জাতি ব্যৱস্থাটো হ'ল এনে এটা ব্যৱস্থা যিটোৱে কি কৰে যে হুইচ ডিটাৰমাইন্স হুম এ পাৰ্চন কেন মেৰি জাতিটোৱে তোমাৰ কি কৰে এইটো কথা নিৰ্ণয় কৰে যে এজন মানুহে কাক লগত বা কাৰ লগত বা কাক তোমাৰ বৈবাহিক সম্পৰ্ক স্থাপন কৰিব পাৰিব কাক বিবাহ কৰাব পাৰিব এই কথাটো তোমাৰ কি কৰে ই ডিটাৰমাইন কৰে তাৰমানে যি আমি জাতি সম্পৰ্কত আমি যিখিনি কথা এইখন স্লাইডত আমি কি কৰি উল্লেখ কৰি আহিলোঁ ঠিক তেনেদৰে ইয়াৰ লগত আমি সংযোজন কৰিব পাৰোঁ যে কাষ্ট ডিটাৰমাইন্স হুম এ পাৰ্চন কেন মেৰি জাতিয়ে সেইটো নিৰ্ধাৰণ কৰে যে এজন ব্যক্তিয়ে কাক বিবাহ কৰাব পাৰিব কাৰ লগত বৈবাহিক সম্পৰ্ক স্থাপন কৰিব পাৰিব লগতে ইট অলছ' স্পেচিফাইজ হোৱাট কাইণ্ড অফ ৱৰ্ক হি কেন ডু লগতে জাতি ব্যৱস্থাটোৱে এইটোও ঠিক কৰি দিয়ে যে এজন মানুহে কি কাম কৰিব পাৰিব সেই কথাটো ই নিৰ্ণয় কৰি দিয়ে লগতে কৈছে এণ্ড ইভেন কণ্ট্ৰলছ হোৱাট হি কেন ইট অৰ টাচ আৰু এইটোও তোমাৰ কি কৰি দিয়ে এইটো নিয়ন্ত্ৰণ কৰি থাকে জাতি ব্যৱস্থাটোৱে যে এজন মানুহে কি খাব পাৰিব ক'ত খাব পাৰিব কেনে খাব পাৰিব আৰু কি চুব পাৰিব কি চুব নোৱাৰিব এই কথাটো কি কৰে জাতি ব্যৱস্থাটোৱে নিৰ্ণয় কৰি দিয়ে গতিকে আমি এই গোটেই কথাখিনিক আমি এই ধৰণে কোৱা হৈছে যে কাষ্ট ডিটাৰমাইন্স হুম এ পাৰ্চন কেন মেৰি স্পেচিফাইড হোৱাট কাইণ্ড অফ ৱৰ্ক হি কেন ডু এণ্ড ইভেন কণ্ট্ৰলছ হোৱাট হি কেন ইট অৰ টাচ লগতে আৰু এটা কথা কৈছে যে চিন্স দ্য গ্ৰেট মেজৰিটি অফ ইণ্ডিয়ানছ আৰ হিন্দু যিহেতু আমি ইয়াৰ আগতে কৈ আহিলোঁ যে কাষ্ট ছিষ্টেম ইজ ক্ল'জলি ৰিলেটেড টু দ্য হিন্দুজিম গতিকে ইয়াতে কৈছে যে চিন্স দ্য গ্ৰেট মেজৰিটি অফ ইণ্ডিয়ানছ আৰ হিন্দু দ্য কাষ্ট ছিষ্টেম হেজ প্লেইড এন এনৰ্মাছ ৰোল ইন দ্য হিষ্ট্ৰী অফ ইণ্ডিয়া আৰু ভাৰতীয় যিটো ইতিহাস আছে সেই ইতিহাসটোত ভাৰতীয় সমাজ ব্যৱস্থাটোত তোমাৰ কি হয় জাতি ব্যৱস্থাটোৱে খুব এটা গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল এণ্ড ইট কণ্টিনিউজ টু এক্সাৰ্ট ট্ৰিমেণ্ডাছ ইনফ্লুৱেঞ্চ অন মডাৰ্ণ ইণ্ডিয়ান কালচাৰ এণ্ড পলিটিক্স আৰু সেইটো কাৰণে ইয়াতে কৈছে যে এই জাতি ব্যৱস্থাটোৱে কি কাৰণে ভাৰতীয় সমাজত ইমান এটা প্ৰভাৱ পেলাই আহিছে যে ভাৰতীয় সমাজত আমি জানো যে ভাৰতীয় এখন হিন্দু প্ৰধান দেশ ভাৰতত হিন্দু লোকৰ সংখ্যাটো বেছি আৰু হিন্দু ধৰ্মৰ লগত জাতি ব্যৱস্থাটো জড়িত হৈ আছে কাৰণে যিখিনি হিন্দু লোক আছে সকলো হিন্দু লোকে কাষ্ট ছিষ্টেমটো মানি চলে বা কাষ্ট ছিষ্টেমটোত বিশ্বাস কৰে আৰু গতিকে এই কাষ্ট ছিষ্টেমে যিখিনি কথা কয় সেই কথাখিনি যিখিনি ইয়াৰ নীতি আছে যিখিনি প্ৰভাৱ আছে সেই প্ৰভাৱখিনি তোমাৰ মানুহৰ ওপৰত পৰে গতিকে মানুহে এই তোমাৰ মানুহৰ ওপৰত ভাৰতীয় সমাজ ব্যৱস্থাত জাতি ব্যৱস্থাৰ এটা গুৰুত্বপূৰ্ণ ভূমিকা আছে আৰু এই যিটো ভূমিকা ভাৰতীয় সমাজত আছিল অতীততে বৰ্তমানো চলি আছে আৰু এইটো কৈছে যে এণ্ড ইট কণ্টিনিউজ টু এক্সাৰ্ট ট্ৰিমেণ্ডাছ ইনফ্লুৱেঞ্চ অন মডাৰ্ণ ইণ্ডিয়ান কালচাৰ এণ্ড পলিটিক্স তাৰমানে আধুনিক ভাৰতীয় যিটো সংস্কৃতি আছে ভাৰতীয় যিটো ৰাজনীতি আছে এই ৰাজনীতি সংস্কৃতি আদিবোৰ ক্ষেত্ৰত তোমাৰ আজিও তোমাৰ কি আছে জাতি ব্যৱস্থা এটা গুৰুত্বপূৰ্ণ প্ৰভাৱ পেলাই আহিবলৈ সক্ষম হৈছে এইটো কিয়ৰ কাৰণে হৈছে যে বিকজ দিছ ছিষ্টেম ইজ ক্ল'জলি ৰিলেটেড টু হিন্দুজিম এতিয়া আমি লগতে যদি চাওঁ ইয়াত কৈছে যে বেনিফিটছ অফ দ্য কাষ্ট ছিষ্টেম
এতিয়া এটোত যদি আমি চাওঁ যে জাতি ব্যৱস্থাটো যে ইমান বেছি প্ৰভাৱ আছে সেই প্ৰভাৱটো কি কাৰণে হয় ডেফিনেটলি ইয়াৰ কি থাকিব লাগিব কিছুমান তাৰ বেনিফিট থাকিব লাগিব কিছুমান সুবিধা থাকিব লাগিব জাতি ব্যৱস্থাই কিছুমান ভাল কাম কৰিছিলে গতিকে তোমাৰ কি হয় যে ইয়াৰ এটো কি বুলি কৈছে যে ইয়াৰ প্ৰভাৱটো ইমান বেছি হিন্দু সমাজত আছিল এতিয়া এই যিখিনি বেনিফিটছৰ কথা কৈছে যদি আমি চাওঁ তেন্তে কৈছে যে ইচ কাষ্ট হেজ এন অকুপেশ্যনছ এণ্ড কণ্ট্ৰিবিউটছ টু দ্য গুড অফ দ্য হোল বেনিফিটটো হ'ল কি যে ই ডিভিজন অফ লেবাৰ কৰে তাৰমানে সেইকাৰণে কৈছে যিহেতু আমি ইয়াৰ আগৰ শ্লাইডখনত কৈ আহিছিলোঁ যে ইট ডিটাৰমাইনছ তোমাৰ কি আছে যে হুম এ পাৰ্চন কেন মেৰি হোৱাট কাইণ্ড অফ ৱৰ্ক হি কেন ডু এই কথাখিনি যিহেতু আমি কৈ আহিছিলোঁ গতিকে কৈছে যে এই যিটো জাতি ব্যৱস্থা আছে জাতি ব্যৱস্থাটো তোমাৰ কি কৰে মানুহৰ মাজত কামৰ বিভাজন কৰে অকুপেশ্যনৰ বিভাজন কৰে আৰু সেইকাৰণে ইচ কাষ্ট হেজ এন অকুপেশ্যনছ এণ্ড কণ্ট্ৰিবিউটছ টু দ্য গুড অফ দ্য হোল আৰু প্ৰত্যেক জাতিৰে আমি সকলোৱে জানো যে প্ৰত্যেক জাতিৰে এটা নিৰ্দিষ্ট বৃত্তি আছে গতিকে বৃত্তিক লৈ কোনে কি কাম কৰিব কি নকৰিব এই কথাটো লৈ হিন্দু সমাজত তোমাৰ কি নাছিলে ইমান বেছি বেমেজালিৰ সৃষ্টি হোৱা নাছিল ইমান বেছি বিভেদ নাছিল যিটো জাতি ব্যৱস্থা ঠিক কৰি দিছে জাতি ব্যৱস্থা যিহেতু হিন্দু ধৰ্মই মানি চলে হিন্দু লোকসকলে মানি চলে গতিকে জাতি ব্যৱস্থা যিটো কৈছে সেই বৃত্তিটোকে তেওঁলোকে গ্ৰহণ কৰিছিল আৰু গতিকে বৃত্তিক লৈ পিনি তোমাৰ কি আছে যে অট'মেটিকেলি জাতি ব্যৱস্থাই কি কৰিছিলে এটা ডিভিজন অফ লেবাৰ কৰিছিলে আৰু বৃত্তিক লৈ কোনো ধৰণৰ খেলিমেলিৰ সৃষ্টি হোৱা নাছিল আনহাতে কৈছে জজমান গিফ্ট যেনে লেণ্ডলৰ্ড বুলি কৈছে কাম ইন গিভছ ছাৰ্ভিচ টু দ্য লেণ্ড হোল্ডাৰ্ছ লোৱাৰ কাষ্ট তাৰমানে গতিকে তোমাৰ কি হয় এই বেনিফিটখিনি কৈছে যিটো কামিন বুলি যিটো গিভছ ছাৰ্ভিচেছ টু দ্য লেণ্ডলৰ্ডছ যিখিনি লোৱাৰ কাষ্ট মানুহ আছে সেই লোৱাৰ কাষ্টসকলে তোমাৰ কি কৰে এইটো তোমাৰ উচ্চ জাতি লোকসকলৰ হৈ কিছুমান কাম কৰে যিসকল জজমান আছে তেওঁলোকে লেণ্ডলৰ্ড যিসকল আছে তেওঁলোকে কি কৰে গিফ্ট দিয়ে গতিকে এইখিনি তোমাৰ কি হৈছে এইখিনি বেনিফিট বুলি আমি ক'ব পাৰোঁ আনহাতে কাষ্ট ছিষ্টেম ইজ এ কিনশ্বিপ ছিষ্টেম বুলিও আমি ক'ব পাৰোঁ কাষ্ট ছিষ্টেমে কিনশ্বিপ ছিষ্টেমতো তোমাৰ এটা প্ৰভাৱ পেলায় ইয়াত কৈছে এ কাষ্ট বৰ্ণ ইজ এন ইণ্টাৰমেৰিং গ্ৰুপ গতিকে এইটো আমি সকলোৱে জানো কাষ্ট ছিষ্টেমটো তোমাৰ কি হয় এটা ইণ্টাৰমেৰিং গ্ৰুপ হয় ইয়াত তোমাৰ একে জাতিৰ মাজতে তোমাৰ বিবাহ সম্বন্ধ হয় বিভিন্ন জাতিৰ মাজত বৈবাহিক সম্বন্ধ ই বাধা সৃষ্টি কৰে আমি ইয়াৰ আগৰ দুখনমান শ্লাইডত মই কৈ আহিছোঁ যে কাষ্ট ছিষ্টেমে ডিটাৰমাইন কৰে যে হুম এ পাৰ্চন কেন মেৰি নহয় এই কথাটো যিটো কৈ আহিলোঁ এইটোৱে তোমাৰ ইয়াত উল্লেখ কৰা হৈছে যে এই কাষ্ট ইজ এন ইণ্টাৰমেৰিং গ্ৰুপ আৰু গতিকে ই কি কৰে ইণ্টাৰমেৰিং গ্ৰুপ হোৱাৰ কাৰণে কিনশ্বিপ হেৰিডিটেৰী মেম্বাৰশ্বিপ এই কথাখিনিত ই অলপ প্ৰভাৱ এটা পেলায় এ কাষ্ট ইটছ টুগেডাৰ তাৰমানে এই হাই কাষ্ট ব্ৰাহ্মীণ ডাজ নট ইট উইথ ছাম ওৱান অফ এ লোৱাৰ কাষ্ট ডিফাৰেণ্ট ডায়েটছ ফৰ ডিফাৰেণ্ট কাষ্ট তাৰমানে বিভিন্ন জাতিৰ কাৰণে তোমাৰ বিভিন্ন ডায়েট আছিলে এজন উচ্চ জাতিৰ মানুহে ছাপ'জ এক্সাম্পল হিচাপে ব্ৰাহ্মীণৰ কথা ক'ব পাৰোঁ ব্ৰাহ্মীণসকলে নিম্ন জাতিৰ লোকসকলৰ লগত একেলগে খোৱা বোৱা নকৰে আৰু লগতে কৈছে ডিফাৰেণ্ট ডায়েটছ ফৰ ডিফাৰেণ্ট কাষ্ট বিভিন্ন জাতিৰ কাৰণে তোমাৰ কৈছে বিভিন্ন ডায়েট থাকে বিভিন্ন তোমাৰ এইটো কি খাব কি নাখাব এই কথালৈ তোমাৰ থাকিব ডিভাইডেড বাই অকুপেশ্যন পেৰিছ ৱাৰিয়ৰ তোমাৰ মাৰ্চেণ্ট পিজেণ্ট এনেধৰণে যিখিনি কামৰ বিভাজন কৰি দিছে লগতে কামৰ বিভাজন কৰি দিয়াৰ কাৰণে যিটো মই অলপ আগতে কৈ আহিলোঁ যে কামক লৈ কোনে কি কাম কৰিব এই লৈ বেমেজালিৰ সৃষ্টি নহয় এই লৈ খেলিমেলিৰ সৃষ্টি নহয় লগতে লিগেল ষ্টেটাছ ৰাইটছ বেছড অন কাষ্ট মেম্বাৰশ্বিপ গান্ধী ৱাজ ৰিফিউজ পাৰ্মিশ্যন টু ষ্টাডি ইন ইংলেণ্ড ভিজিবল আইডেণ্টিফায়াৰ্ছ অফ কাষ্ট এনেধৰণৰ যিখিনি কথা কৈছে এইখিনি আমি কি হৈছে যে ইয়াৰ বেনিফিটছ বুলি আমি ক'ব পাৰোঁ তাৰমানে এইখিনি জাতি ব্যৱস্থা এটা ভাল দিশ আছিল বুলি বহুতে এই লৈ ক'বলৈ বিচাৰে এতিয়া আমি যদি আকৌ চাওঁ জাতি ব্যৱস্থাৰ এইখিনি সম্পৰ্কত ইতিমধ্যে যিখিনি আমি আলোচনা কৰিলোঁ সেই আলোচনাখিনিলৈ যদি আমি চাওঁ তেন্তে কৈছোঁ যে ইয়াৰ কিছুমান কি আছে যে তোমাৰ বৈশিষ্ট্য আমি দেখিবলৈ পাওঁ দেখিছোঁ দ্য কনচেপ্ট অফ পিউৰিটি পলিউশ্যন এই পিউৰিটি পলিউশ্যন ব্যৱস্থাটো তোমাৰ জাতিৰ লগত জড়িত হৈ আছে এণ্ড ইনহেৰিটেড অকুপেশ্যনেল ৰোল এটা তেওঁলোকে বংশগতভাৱে তেওঁলোকে কি হয় এটা অকুপেশ্যন তেওঁলোকে লাভ কৰি থাকে ইনএবিলিটি অৰ ৰেষ্ট্ৰিক্টেড এবিলিটি টু অল্টাৰ ইনহেৰিটেড ষ্টেটাছ তেওঁলোকৰ যিটো বংশগত যিটো ষ্টেটাছ তেওঁলোকৰ জন্মগত যিটো ষ্টেটাছ আছে সেইটো পৰিৱৰ্তন কৰাত তেওঁলোকে কি হয় বাধা নিষেধ আছে সেইটো তেওঁলোকে পৰিৱৰ্তন কৰিব নোৱাৰে ছ'চিয়েলি এনফ'ৰ্চ ৰেষ্ট্ৰিকশ্যনছ অন ইণ্টাৰমেৰেজৰ ক্ষেত্ৰত তোমাৰ কি আছে ইয়াত ৰেষ্ট্ৰিকশ্যন আছে বাধা নিষেধ আছে ছেগ্ৰিগেশ্যন ইন লোকেশ্যন অফ লিভিং এৰিয়াছ এণ্ড ইন এক্সেছ টু এণ্ড ইউজ অফ পাব্লিক প্লেছ ৰাজস্থান বা লিভিং এৰিয়া এনেকুৱা ধৰণৰ তোমাৰ কি আছে যে ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত এইখিনি তোমাৰ এক্সেছ কৰাৰ ক্ষেত্ৰত তোমাৰ কি আছে বাধা নিষেধ আছে ছাবজেকশ্যন টু ডেপ্থ বণ্ডেজ তেওঁলোকে কি হয় যে বণ্ডেজ এটা থাকে তেওঁলোকে ধাৰীন এনেকুৱা বন্দিত্ব এটা থাকে জেনেৰেলাইজ লেক অফ ৰেচপেক্ট ফৰ দেয়াৰ হিউমেন ডিগনিটি এণ্ড ইকুৱেলিটি এই কথাটো
এই লেসনটোৰ কাৰণে খুব গুৰুত্বপূৰ্ণ হ'ব তাৰমানে জেনেৰেলাইজ লেক অফ ৰেসপেক্ট ফৰ দেয়াৰ হিউম্যান ডিগনিটি এণ্ড ইকুৱেলিটি তাৰমানে মানুহৰ যিটো মৰ্যাদা আছে যিটো সমতা বুলি যিটো ব্যৱস্থা আছে এই ব্যৱস্থাটোক তোমাৰ কি কৰে ইয়াত তোমাৰ ইমান বেছি গুৰুত্ব দিয়া নহয় গতিকে এই যিটো কথা আমি ক'লো জেনেৰেলাইজ লেক অফ ৰেসপেক্ট ফৰ দেয়াৰ হিউম্যান ডিগনিটি এণ্ড ইকুৱেলিটি বুলি যিটো বিশেষকৈ এই কথাটো লোৱাৰ কাষ্ট মানুহসকলৰ ক্ষেত্ৰত প্ৰযোজ্য হয় আৰু এই কথাটোৰ কাৰণে তেওঁলোক জাতি ব্যৱস্থাটো তোমাৰ কি হৈছে ইনইকুৱেলিটি আহিছে আৰু এই ইনইকুৱেলিটিৰ কাৰণে ষ্ট্ৰেটিফিকেশ্যন হৈ আছে গতিকে আমি এই যিটো তোমালোকৰ ইউনিট 3 যিটো বস্তু দিছে আইডেন্টিটিজ এণ্ড ইনইকুৱেলিটিজ বুলি আমি এই ক্ষেত্ৰত আমি যেহেতু সেই বিষয়টো যদি আমি পঢ়িবলৈ লৈছোঁ গতিকে এই যিটো পইণ্ট আছে জেনেৰেলাইজ লেক অফ ৰেসপেক্ট ফৰ দেয়াৰ হিউম্যান ডিগনিটি এণ্ড ইকুৱেলিটি এই কথাটো তোমাৰ কি আছে এইটো জাতি ব্যৱস্থাৰ কাৰণে খুব গুৰুত্বপূৰ্ণ এই ইউনিটটোৰ কাৰণে খুব গুৰুত্বপূৰ্ণ হ'ব মুঠতে কথাটো হৈছে কি যে এই যিটো জাতি ব্যৱস্থাটো আছে জাতি ব্যৱস্থাটোৱে তোমাৰ কি কৰে মানুহৰ যিটো মৰ্যাদা আছে মানুহৰ যিটো মাজত সমতা যিটো থাকিব লাগে এইটোত তোমাৰ কি নহয় এইটোত তোমাৰ সকলোৱে গুৰুত্ব নিদিয়ে ইয়াত তোমাৰ এই সমতাৰ ক্ষেত্ৰত মানুহৰ মৰ্যাদাৰ ক্ষেত্ৰত কিছুমান তোমাৰ কি আছিল তোমাৰ লেক অফ ৰেসপেক্ট আমি দেখিবলৈ পাওঁ মানুহে মানুহক সন্মান কৰিব নাজানে মানুহে মানুহক মৰ্যাদা দিব নোৱাৰে সমতাৰ গুৰুত্ব তাত নাথাকে জাতি ব্যৱস্থাত এনেধৰণে আমি ক'ব পাৰোঁ গতিকে এইখিনিক আমি কি বুলি কৈছোঁ যে এইখিনিক আমি জাতি ব্যৱস্থাৰ প্ৰধান বৈশিষ্ট্য বুলি আমি ক'ব পাৰোঁ আৰু হিষ্টৰিকেল ডেভেলপমেণ্টৰ ক্ষেত্ৰলৈ যদি চাওঁ জাতি ব্যৱস্থাৰ ইয়াত কৈছে যে নো কমনলি এপ্ৰুভড অৰিজিন হিষ্ট্ৰী ডেট এক্সপ্লেইনছ দ্য ফৰ্মেশ্যন অফ ইণ্ডিয়ান কাষ্ট ছিষ্টেম আমি কোনো এটা নিৰ্দিষ্ট ঘটনা আমি সকলোৰে বাবে গ্ৰহণযোগ্য এটা তোমাৰ ঘটনা আমি নাপাওঁ যিটো কাৰণে জাতি ব্যৱস্থাটো ভাৰতীয় সমাজত সৃষ্টি হ'ল বুলি আমি ক'ব পাৰিম আমি জাতি ব্যৱস্থা সৃষ্টি সম্পৰ্কত বিভিন্ন থিয়ৰি আমি পাওঁ ট্ৰেডিশ্যনেল থিয়ৰি পাওঁ পলিটিকেল থিয়ৰি পাওঁ অকুপেশ্যনেল থিয়ৰি পাওঁ এনেকুৱা ধৰণৰ ৰেচিয়েল থিয়ৰি পাওঁ এনেকুৱা বিভিন্ন আমি থিয়ৰি পাওঁ কিন্তু যদিও সেই থিয়ৰিখিনি উল্লেখ কৰা হৈছে তথাপিতো সেই থিয়ৰিখিনি কোনো এটা থিয়ৰিকে আমি কি বুলি কৈছোঁ সম্পূৰ্ণৰূপে গ্ৰহণযোগ্য বা সেইটোকে সত্য 100% সত্য বুলি আমি ক'ব নোৱাৰোঁ গতিকে ইয়াত প্ৰথমতে কৈছে যে ইয়াৰ যিটো কাষ্টৰ যিটো হিষ্টৰিকেল যিটো ডেভেলপমেণ্ট সেই ডেভেলপমেণ্ট সম্পৰ্কত আমি প্ৰথমতে ক'ব পাৰোঁ যে নো কমনলি এপ্ৰুভড অৰিজিন অৰ হিষ্ট্ৰী ডেট এক্সপ্লেইনছ দ্য ফৰ্মেশ্যন অফ ইণ্ডিয়ান কাষ্ট ছিষ্টেম আমি সেই ধৰণে কোনো ধৰণৰ আমি তেনেকুৱা ধৰণৰ ঘটনা আমি দেখিবলৈ নাপাওঁ কমন বিলিফটো হ'ল কি যে দ্য কাষ্ট ছিষ্টেম ৱাজ ফৰ্মড ডিউৰিং দ্য পিৰিয়ড অফ মাইগ্ৰেশ্যন অফ ইণ্ডো এৰিয়ানছ টু দ্য ইণ্ডিয়ান ছাবকণ্টিনেণ্ট তাৰমানে আমি জাতি ব্যৱস্থাৰ সৃষ্টি সম্পৰ্কত যিটো আমাৰ যিটো বিশ্বাস আছে সেই বিশ্বাসটোৱে আমি কি মিন কৰোঁ যে যেতিয়া ইণ্ডো এৰিয়ানসকল ভাৰতলৈ আহিছিল ভাৰতীয় উপমহাদেশলৈ আহিছিল তেতিয়াৰ পৰাই তোমাৰ কি আছে যে এই কাষ্ট ছিষ্টেমটো ভাৰতীয় সমাজত সৃষ্টি হ'ল বুলি আমাৰ এটা কমন বিলিফ এটা আছে গতিকে সেইটো কৈছে যে যদিও জাতি ব্যৱস্থাটো সৃষ্টি সম্পৰ্কত কোনো এটা সৰ্বজন গ্ৰহণযোগ্য সকলোৰে বাবে গ্ৰহণযোগ্য এটা তত্ত্ব নাই বা এটা ঘটনা নাই তথাপিতো আমি কি কৰোঁ এটা কমন বিলিফ এটা আমাৰ মাজত আছে সেইটো হৈছে কি যে দ্য কাষ্ট ছিষ্টেম ৱাজ ফৰ্মড ডিউৰিং দ্য পিৰিয়ড অফ মাইগ্ৰেশ্যন অফ ইণ্ডো এৰিয়ানছ টু দ্য ইণ্ডিয়ান ছাবকণ্টিনেণ্ট তাৰমানে ইণ্ডো এৰিয়ানসকল আৰ্যসকল ভাৰতীয় উপমহাদেশলৈ অহাৰ সময়ছোৱাতে জাতি ব্যৱস্থাটো ভাৰতীয় সমাজত গঢ় লৈ উঠিছিল বুলি আমি ক'ব পাৰোঁ এটা আনহাতে ইয়াত কৈছে যে ইণ্ডিয়ান কাষ্ট ছিষ্টেম ইজ ৰুটেড ইন হিন্দুজিম এণ্ড ইটছ অৰ্ডাৰ অফ 4 কাষ্ট এণ্ড 4 ষ্টেজেছ ইন লাইফ তাৰমানে এইটো কৈছে এইটো আমি অলপ আগতে আলোচনা কৰি আহিলোঁ যে ইণ্ডিয়ান কাষ্ট ছিষ্টেম ইজ ৰুটেড ইন হিন্দুজিম ভাৰতীয় হিন্দু ধৰ্মত শিপাই আছে ভাৰতীয় হিন্দু ধৰ্মত ওতঃপ্ৰোতভাৱে জড়িত গতিকে কৈছে এণ্ড ইটছ অৰ্ডাৰ অফ 4 কাষ্ট এণ্ড 4 ষ্টেজেছ ইন লাইফ আৰু কি কৰে যে 4টা ভাগত কাষ্ট ছিষ্টেমটো বিভক্ত হৈ আছে আৰু লগতে কৈছে অৰিজিনেটেড ফ্ৰম দ্য এৰিয়ান ইনভেডাৰ্ছ 4 to 5,000 years ago 400 বা 500,000 বছৰ আগতে এই জাতি ব্যৱস্থাটো সৃষ্টি হৈছে বুলি ইয়াতে উল্লেখ কৰিছে আনহাতে where does this system come from কাৰণ এই সিস্টেমটো তোমাৰ ক'ৰ পৰা আহিলে ইয়াতে কৈছে যে the most widely accepted theory is that the 4 basic divisions of Hindu caste system that is Varna or caste developed in the period of 1500 to 1000 BC as a result of Aryan conquest of India মই যিসকল ইণ্ডো এৰিয়ানৰ কথা আহিলোঁ ইণ্ডো এৰিয়ানসকল অহাৰ পাছত তোমাৰ ভাৰতবৰ্ষত জাতি ব্যৱস্থাটো হৈছে বুলি কৈছে সেইটোকে ইয়াত উল্লেখ কৰিছে the most widely accepted theory is that the 4 basic divisions of Hindu caste system developed in the period of 1500 to 1000 BC as a result of the Aryan conquest of India. আনহাতে
বৰ্ণ ব্যৱস্থাটো তোমাৰ কি হৈছে এই জাতি ব্যৱস্থাটোৰ লগত খুব ওতঃপ্ৰোতভাৱে জড়িত কোনোবাই ক'ব বিচাৰে যে বৰ্ণ ব্যৱস্থাটোৱে জাতি ব্যৱস্থা গতিকে বৰ্ণ ব্যৱস্থাটো পৰৱৰ্তী পৰ্যায়ত জাতি হিচাপে পৰিগণিত হ'ল কাৰণ বৰ্ণটো আমি 4টা বৰ্ণই পাওঁ ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য আৰু শূদ্ৰ আৰু জাতি ব্যৱস্থাটো আমি ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য আৰু শূদ্ৰ হিচাপে পাওঁ গতিকে বহুতে ক'ব বিচাৰে যে জাতি ব্যৱস্থাটো বৰ্ণৰ পৰাই উৎপত্তি হৈছে বুলি গতিকে বৰ্ণ মানে আকৌ কি হয় যে বৰ্ণ বুলি যিটো কথা আছে সেইটো হৈছে কালাৰ বৰ্ণ মানে হ'ল বৰণ বা যিটো ৰং not colors assigned to each caste তাৰমানে প্ৰত্যেকটো বৰ্ণৰ কাৰণে এটা বেলেগ বেলেগ কালাৰ আছে বুলি কোৱা হয় এটা ভেৰাইটি অফ থিয়ৰিজ that goes apparently the Aryan invaders were even then thinking of a social system that separated people by occupation and sanctioned that separation through religion another system of separation of Aryans light dhara skin twice born and others dark skinned once born Dravidians এনেকুৱা ধৰণৰ বিভিন্ন আমি ব্যাখ্যা আমি কি কৰোঁ যে বৰ্ণ সিস্টেমৰ লগত আমি দেখিবলৈ পাওঁ আনহাতে so the caste system began in India after Aryans invaded and established their own rule for governing the society গতিকে এই ঘটনাখিনিৰ পৰা আমি কি ক'ব পাৰোঁ যে ভাৰতীয় সমাজত জাতি ব্যৱস্থাটো সৃষ্টি হ'ল বুলি কৈছোঁ তাৰমানে এৰিয়ানসকল যেতিয়া ভাৰতলৈ আহিলে তেওঁলোকে যেতিয়া ভাৰতত শাসন কৰিবলৈ ল'লে তেতিয়াই তোমাৰ কি আছে জাতি ব্যৱস্থাটো সৃষ্টি হ'ল বুলি কৈছে the Aryans did not permit marriage between their own people and people of the cultures they conquered এতিয়া আনহাতে কৈছে যে এৰিয়ানসকলে কৈছে did not permit marriages between their own people and people of cultures they conquered গতিকে এইটো ইণ্টাৰ মেৰেজৰ ক্ষেত্ৰত তোমাৰ কি আছে বাধা নিষেধ এটা এৰিয়ানসকলে সৃষ্টি কৰিছিল পৰৱৰ্তী পৰ্যায়ত এই বাধা নিষেধটোৱে জাতি ব্যৱস্থাটো সৃষ্টি হ'ল বুলি আমি ক'ব পাৰোঁ this was very different from the Romans who encourages the people they conquered and the soldiers to marry গতিকে এৰিয়ানসকলে তোমাৰ কি আছে এৰিয়ানসকলে যেতিয়া ভাৰতলৈ আহিছিলে এৰিয়ানসকলে কিন্তু প্ৰথম অৱস্থাত তোমাৰ কি কৈছিলে যে ভাৰতীয় যিখিনি তোমাৰ অৰিজিনেল যিখিনি লোক আছিলে তোমাৰ এই অৰিজিনেল লোকসকলৰ লগত ভাৰতবৰ্ষত আগতে বসবাস কৰা লোকসকলৰ লগত তেওঁলোকে বৈবাহিক সম্বন্ধটো তোমাৰ পাৰমিশন দিয়া নাছিল কিন্তু এই ক্ষেত্ৰত কৈছে যে দিস ওয়াজ ভেৰি ডিফাৰেণ্ট ফ্ৰম দ্য ৰোমানসকলৰ ক্ষেত্ৰত এই কথাটো সম্পূৰ্ণৰূপে বিপৰীত ৰোমানসকলৰ পৰা কাৰণ কেলে যে হু এনকাৰেজেছ দ্য পিপল দে কনকুৱাৰ্ড এণ্ড দ্য চলজাৰ্ছ টু মেৰি তাৰমানে ৰোমানসকলে কি কৰে যে যিসকল মানুহৰ লগত তেওঁলোকে যুদ্ধত জয়ী হয় সেই লোকসকলৰ লগত কিন্তু ৰোমানসকলে বৈবাহিক সম্বন্ধ স্থাপন কৰাৰ ক্ষেত্ৰত উদগনি যোগাইছিল বা তেওঁলোকে ইনস্পায়াৰ কৰিছিল আনহাতে এনকাৰেজ কৰিছিল কিন্তু এই ইণ্ডো এৰিয়ানসকলে তোমাৰ কি কৰা নাছিল সেইটো এনকাৰেজ কৰা নাছিল গতিকে ইণ্ডো এৰিয়ান আৰু ৰোমানসকলৰ আইডিঅলজিৰ ক্ষেত্ৰত এইটো এটা পাৰ্থক্য দেখিবলৈ পোৱা যায় তাৰপিছত তোমাৰ কৈছে যে the caste system then was based upon idea that people are different so they should have different rules গতিকে caste system আমি কৈছে যে মানুহক বেলেগ বেলেগ ধৰণে তোমাৰ ভাবে বা বেলেগ বেলেগ ধৰণে বিশ্বাস কৰে গতিকে যেহেতু মানুহখিনি বেলেগ তেওঁলোকে কি ক'লে so they should have different rules তেওঁলোকৰ ভূমিকাটো কি হ'ব লাগিব বেলেগ বেলেগ হ'ব লাগিব from 1000 to 500 BC four classes of people emerged in India তাৰমানে খ্ৰীষ্টপূৰ্ব তোমাৰ কি আছে 1000 পৰা 500 পৰা 1000 বছৰ আগতে তোমাৰ কি আছে যে 4টা বিভিন্ন শ্ৰেণী আমি ভাৰতবৰ্ষত দেখিবলৈ পাওঁ ৰিয়েলি দেয়াৰ আৰ 5 গ্ৰুপছ কিন্তু প্ৰকৃতাৰ্থত তাত কি আছিল 5টা গ্ৰুপ আছিল however the untouchables are considered so low that they are not even counted গতিকে যদিও প্ৰথম অৱস্থাত আমি জাতি 5টা গ্ৰুপৰ 5টা লেভেলৰ কথা কৈছিলোঁ এই ব্যৱস্থাটোৰ মতে যিসকল আনটাচেবল আছে যিসকল অস্পৃশ্য আছে সেই অস্পৃশ্যসকলে ইমানেই লো যে তেওঁলোকক কি হৈছে তেওঁলোকক এটা বেলেগ এটা তোমাৰ জাতি বুলি বা তেওঁলোকক মানুহ হিচাপে বিবেচনা কৰা নাছিল গতিকে তেওঁলোকক বাদ দি পিনি তোমাৰ জাতি ব্যৱস্থা 4টা প্ৰধান জাতিৰ কথা উল্লেখ কৰিছিল এতিয়া ঋগবৈদিক পিৰিয়ডত যদি আমি চাওঁ তেনে কি আছে যে more flexible than today's caste system it was even possible to change the caste if necessary এটা ঋগবৈদিক পিৰিয়ডত তোমাৰ কি আছে জাতি ব্যৱস্থাৰ এটা উল্লেখযোগ্য কথা এটা আমি উল্লেখ কৰিছোঁ আমি লিটাৰেচাৰ সমূহত এটো উপলব্ধ পাওঁ যে ডিউৰিং ঋগবৈদিক পিৰিয়ড the caste system was so flexible হেকানে কৈছে যে in ঋগবৈদিক period the caste system was flexible than today's caste system it was even possible to change the caste if necessary তোমাৰ ইমানেই ফ্লেক্সিবল আছিল যে সেই সময়ছোৱাত ঋগবৈদিক পিৰিয়ড তোমাৰ কি আছে মানুহে যদি প্ৰয়োজন বোধ কৰিছিল তেনেহলে তেওঁলোকৰ কাষ্টটো চেঞ্জ কৰিব পাৰিছিল তাৰমানে আপ টু দ্যাট লেভেল the system was flexible এটা পোষ্ট বৈদিক পিৰিয়ডত তোমাৰ কি হৈছে the caste system became more rigid and stricter তাৰমানে কিন্তু যদি পোষ্ট বৈদিক পিৰিয়ড যদি চাওঁ পোষ্ট বৈদিক পিৰিয়ডত কিন্তু জাতি ব্যৱস্থাটো অধিক তোমাৰ কি আছে ৰিজিড হৈ গ'ল খুব
ষ্ট্ৰিক্ট বা খুব জটিল হৈ গ'ল গতিকে ইয়াত তোমাৰ কি কৰিব নোৱাৰে মানুহে এটা নিজৰ জাতিটোতো চেঞ্জ কৰিব নোৱাৰে ইভেন তোমাৰ কি আছে যে এজনে আন এজনৰ লগত কথা বতৰা পতা এজনে আন এজনৰ লগত খোৱা বোৱা কৰা যিটো ছ'চিয়েল ইণ্টাৰেকশ্যন হয় ছ'চিয়েল ইণ্টাৰেকশ্যনৰ কথাও ইভেন ইয়াতে দে কুড নট ইমাজিন গতিকে আমি দুটা পিৰিয়ডৰ কথা ইয়াত পালোঁ যে ঋগবেদিক পিৰিয়ডত তোমাৰ জাতি ব্যৱস্থাটো অলপ ফ্লেক্সিবল আছিল ইন ডেট পিৰিয়ড ওৱান কেন চেঞ্জ হিজ অৰ হাৰ কাষ্ট ইফ নেচেচাৰী but in post-Vedic period the system became more rigid and more stricter gotike during that post-Vedic period one cannot even imagine to social interaction to interact socially with a person belonging to other caste gotike ena dhৰণৰ কথাবোৰ আমি কি হৈছে যে কাষ্ট সিস্টেমত আমি বিভিন্ন সময়ত দেখিবলৈ পাই আহিছো এটা আনহাতে এই ব্যৱস্থাটো কেনেকৈ ডেভেলপ হ'ল বুলি কৈছে যে ইনফ্লুৱেঞ্চ বাই ইকনমিক এণ্ড ছ'চিয়েল ফেক্টৰ্ছ দ্য কাষ্ট ছিষ্টেম বিকেম এ ট্ৰেডিশ্যনেল হেৰিডিটেৰী ছিষ্টেম অফ ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যন আৰু এইটো লাহে লাহে ছ'চিয়েল ষ্ট্ৰেটিফিকেশ্যনৰ এটা বেছ হৈ গ'ল দ্য বৰ্ণ অৰ কাষ্ট হুইচ ডিফাইন দ্য গ্ৰুপ ছ'চিয়েল ষ্টেণ্ডিং ইন marital and occupational matters are Brahmin, scholar caste, Kshatriya, warrior caste, Vaishya, trader and agricultural caste, and Shudra, worker and cultivator caste. তাৰমানে তোমাৰ কি আছে যে লাহে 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 কি হ'ল এই ব্যৱস্থাটো চাৰিটা জাতি হৈ গ'ল আৰু চাৰিটা জাতিৰ কাৰণে তোমাৰ বেলেগ বেলেগ অকুপেশ্যন নিৰ্ধাৰণ হৈ গ'ল আৰু সেই হিচাপে তোমাৰ কি আছে যিসকল ব্ৰাহ্মণ আছে ব্ৰাহ্মণসকল তেওঁলোকক স্কলাৰ হিচাপে ধৰা হয় ক্ষত্ৰিয় যিসকল আছে তেওঁলোকক যোদ্ধা হিচাপে ৱাৰিয়ৰ হিচাপে বিবেচনা কৰা হয় যিসকল বৈশ্য আছে তেওঁলোকক ট্ৰেডাৰ ব্যৱসায়ী বা তেওঁলোকক কৃষক হিচাপে ধৰা হয় আৰু শূদ্ৰ যিসকল আছে তেওঁলোকক ৱৰ্কাৰ হিচাপে কৰ্মী হিচাপে ধৰা হয় আৰু এজ এ শূদ্ৰ তেওঁলোকে কি কৰিব লাগিব যে বাকী তিনিটা জাতি হয় তেওঁলোকে কাম কৰিব লাগিব এটা আনহাতে কৈছে এই যিটো ফ'ৰ বৰ্ণৰ কথা ক'লোঁ ইয়াত কৈছে যে দিছ ফ'ৰ কাষ্ট ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য এণ্ড শূদ্ৰ আৰ দ্য ক্লাছিকেল ফ'ৰ ডিভিজনছ অফ হিন্দু ছ'চাইটি এইকেইটাক আমি ক্লাছিকেল ডিভিজন বুলি কৈছোঁ ইন প্ৰেক্টিছ হাউএভাৰ দেয়াৰ হেভ অলৱেজ বিন মেনি চাব ডিভিজনছ অফ দিছ কাষ্ট আৰু যদিও তোমাৰ কি আছে যে ভাৰতবৰ্ষৰ জাতি ব্যৱস্থাটোক আমি চাৰিটা প্ৰধান ভাগত ভাগ কৰিছোঁ ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য আৰু এই ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য তিনিটাক টুৱাইচ বৰ্ণ কাষ্ট বুলি কোৱা হয় শূদ্ৰক বাদ দি গতিকে তোমাৰ কি হয় যে আনটাচেবলৰ কথাটোতো নাহেই জাতি ব্যৱস্থালৈ গতিকে এই যিটো তোমাৰ কি আছে যে এই চাৰিটা যি জাতি আছে এই চাৰিটা জাতিত কিন্তু ভিতৰতে বহুতো উপজাতি আছে সেইকাৰণে কৈছে যে দিছ ফ'ৰ কাষ্ট ডেট ইজ ব্ৰাহ্মণ ক্ষত্ৰিয় বৈশ্য এণ্ড শূদ্ৰ আৰ দ্য ক্লাছিকেল ফ'ৰ ডিভিজনছ অফ হিন্দু ছ'চাইটি বাট ইন প্ৰেক্টিছ দেয়াৰ হেভ অলৱেজ বিন মেনি চাব ডিভিজনছ অফ দিছ কাষ্ট ইয়াৰ প্ৰত্যেকটো জাতিৰে বহুত সৰু সৰু উপজাতি আছে এতিয়া আনহাতে ৰিলিজিয়াছ অৰিজিন অফ কাষ্ট হায়াৰ্কি এতিয়া ডিছমেম্বাৰমেণ্ট অফ পুৰুষ হেড মাউথ ব্ৰাহ্মণসকল আহিব তোমাৰ আমি এইটো যিটো অৰিজিন সম্পৰ্কত যিটো তোমাৰ কি আছে যে যিখিনি থিয়ৰী পাইছিলোঁ ট্ৰেডিশ্যনেল থিয়ৰী পাইছিলোঁ সেই থিয়ৰীটোলৈ যদি তোমালোকৰ মনত আছে যে আমি কৈছোঁ ভগৱান ব্ৰহ্মাৰ চাৰিটা অংশৰ পৰা চাৰিটা জাতি সৃষ্টি হৈছে বুলি গতিকে ইয়াত কি আছে ৰিলিজিয়াছ অৰিজিন অফ কাষ্ট হায়াৰ্কি বুলি যিটো আছে যিটো জাতিৰ যিটো সংস্কৰণ যিটো আছে কাষ্ট হায়াৰ্কি যিটো আছে তাৰ যিটো ৰিলিজিয়াছ যিটো বেছ আছে সেই বেছটো সম্পৰ্কে ক'বলৈ গৈ কৈছে যে হেডৰ পৰা তোমাৰ কি হৈছে মাউথৰ পৰা তোমাৰ ব্ৰাহ্মণসকল আহিছে পেৰিছ টিচাৰ আৰু তেওঁলোকৰ কালাৰটো হোৱাইট আৰু বাহুৰ পৰা কি হৈছে ক্ষত্ৰিয়সকল আহিছে তেওঁলোকৰ ৰুলাৰ হয় ৱাৰিয়ৰ হয় আৰু তেওঁলোকৰ কালাৰটো ৰেড হয় লেগৰ পৰা তোমাৰ কি হৈছে বৈশ্যসকল আহিছে তেওঁলোক লেণ্ডলৰ্ড হয় বিজনেছমেন হয় তেওঁলোকৰ কালাৰটো তোমাৰ কি হয় ব্ৰাউন হয় আৰু ভৰিৰ পৰা শূদ্ৰসকল আহিছে তেওঁলোক পিজেণ্টছ আৰু তেওঁলোকৰ কালাৰটো ব্লেক গতিকে এই লৈ পিনি হোৱাইট ৰঙা ব্ৰাউন আৰু ব্লেক এই চাৰিটা কালাৰ তোমাৰ চাৰিটা জাতিৰ কাৰণে বেলেগ বেলেগ হয় আৰু গতিকে এই যিটো হেডৰ আৰ্মছ লেগছ এণ্ড ফিট চাৰিটা যি অংশ আছে সেই অংশৰ পৰা সৃষ্টি হোৱাৰ কাৰণে এইটো তোমাৰ ধৰ্মীয় এটা কথা ইয়াত জড়িত হৈ আছে গতিকে তোমাৰ কি আছে এই হেডৰ এই হিউমেন বডিটোৰ মানুহৰ যিটো ভগৱান ব্ৰহ্মাৰ যিটো বডিৰ যি চাৰিটা অংশ আছে সেই চাৰিটা অংশৰ যিটো পজিশ্যন সেই পজিশ্যনক লৈ পিনি তেওঁলোকৰ যিটো হায়াৰ্কি ছিষ্টেম বা জাতি ব্যৱস্থাত আছে সেই হায়াৰ্কিটো সৃষ্টি হৈছে বুলি কোৱা হৈছে এতিয়া ইয়াতে তোমাৰ কি হৈছে যে ইয়াতে তোমাৰ এইটো দেখাই দিছে যে হুৱেৰ ডাজ দিছ ছিষ্টেম কাম ফ্ৰম ইয়াত কৈছে ইয়াত ব্ৰাহ্মণসকল মাউথৰ পৰা আহিছে ক্ষত্ৰিয়সকল আৰ্মছৰ পৰা আহিছে বৈশ্যসকল ঠাইৰ পৰা আহিছে আৰু শূদ্ৰসকল ফিটৰ পৰা আহিছে গতিকে ইয়াত কৈছে যে দ্য আৰ্লিয়েষ্ট ন'ন মেনশ্যন অফ কাষ্ট ইজ ফাউণ্ড ইন দ্য এৰিয়ানছ বৈদিক হাইমছ পাৰহেপছ ডেটিং ফ্ৰম এবাউট 1000 BC in a famous passage the metaphor of the human body was used to describe Indian society তাৰমানে ভাৰতীয় যি সমাজ ব্যৱস্থা আছে সেই সমাজ ব্যৱস্থাটো বিশ্লেষণ কৰিবৰ কাৰণে আলোচনা কৰিবৰ কাৰণে মানুহৰ বডিটো তোমাৰ কি আছে ইয়াত গ্ৰহণ কৰা হৈছে দ্য ব্ৰাহ্মিনছ অৰ পেৰিছলি
Caste represents society's head. The Kshatriya or warrior caste are in its arm. The Vaishya caste, traders and landowners, are the legs. And the Shudra caste, the servant of the other three, are the feet. This metaphor stresses the idea of hierarchy as well as that of interdependence. গতিকে এই চাৰিটা জাতি তোমাৰ মানুহৰ ভগৱান ব্ৰহ্মাৰ এই চাৰিটা অংশৰ পৰা চাৰিটা জাতি সৃষ্টি হ'ল বুলি ক'লে আৰু সেই হিচাপে তেওঁলোকৰ যিটো পজিশ্যন আছে যিহেতু মুখখন আটাইতকৈ ওপৰত থাকে গতিকে ব্ৰাহ্মণসকল মুখৰ পৰা সৃষ্টি হোৱা হেতুকে তেওঁলোকৰ পজিশ্যনটো উন্নত হ'ব ওপৰত হ'ব তাৰপিছত বাহুৰ পৰা সৃষ্টি হোৱাখিনি তোমাৰ কি হ'ব নেক্সট পজিশ্যন আহিব তাৰপৰা ঠাইৰ পৰা সৃষ্টি হোৱাখিনি নেক্সট পজিশ্যন আৰু ভৰি একেবাৰে তলৰ পৰা সৃষ্টি হোৱাখিনি তেওঁলোকৰ পজিশ্যনটো একেবাৰে নিম্ন হ'ব গতিকে এই হিচাপে তেওঁলোকৰ যিটো হায়াৰকিয়েল যিটো পজিশ্যন স্তৰীকৰণৰ যিটো পজিশ্যন সেইটো সৃষ্টি হৈছে গতিকে আজি আৰু তোমালোকৰ লগত মই বিশেষ আলোচনা নকৰোঁ জাতি ব্যৱস্থা সম্পৰ্কত এইখিনিকে আলোচনা কৰিলোঁ নেক্সট আমি চাওঁ যে জাতি ব্যৱস্থাত এই কথাখিনিৰ ওপৰত বেছ কৰি কি ধৰণে জাতি ব্যৱস্থাত ইনইকুৱেলিটিছ আমি দেখিবলৈ পাইছোঁ আৰু ইনইকুৱেলিটিছ বা জাতি ব্যৱস্থা সম্পৰ্কত যদি আৰু কিবা কথা আলোচনা কৰিবলৈ আছে সেইখিনি কথা মই তোমালোকৰ পৰৱৰ্তী ক্লাছত আলোচনা কৰিম আৰু বৰ বিশেষ আলোচনা নকৰোঁ আজি ক্লাছটো তোমালোকৰ ইমানতে মই সামৰণি মাৰিছোঁ ধন্যবাদ